সুইফটৰ গিয়াৰবক্স, সুইফট ডিজায়াৰ। সুইফট ডিজায়াৰ আৰু সুইফট একে ডিজেল ইঞ্জিন হয়। তো ইয়াৰ থাকে ক্লাচ চিলিণ্ডাৰ, ক্লাচৰ চিলিণ্ডাৰটো থাকে। তো চিলিণ্ডাৰটো মানে লিক হৈছে, লিক হোৱাৰ কাৰণে এইখিনি পূৰা তিতি আছে, জানে নাই, লিক হৈ মেলি বেৰিংটো মানে ওলাই গুচি আহিলে জেগাৰ পৰা। তো সেইটো এতিয়া নতুনটো কেনেকৈ লগাম দেখাই দিম। এইটো পাইপটো চিলিণ্ডাৰত লাগে, পাইপটো ওপৰফালে আহি মেলি এইটো এটা জইন হয়, আৰু মাষ্টাৰ চিলিণ্ডাৰ, চিলিণ্ডাৰ পৰা টেংকীৰ পৰা যোনটো পাইপ আহিছে আহি ইয়াত লাগে, ইয়াত লাগিব। লাগি যোৱাৰ পাছত আমি ক্লাচটো আমি পাম্প কৰিম, পাম্প কৰিম যেতিয়া বেৰিংটো খেলি থাকে, ধৰক ওলোৱা সোমোৱা কৰি থাকে ভিতৰলৈ। পাম্প কৰাৰ পাছত ক্লাচটো ধৰিবলৈ ক'ম আৰু এই নটটো আমি খুলিম। এইটো চাওক 12 নম্বৰ ৰেঞ্জ খাব, এই নিপুল, এইটো দি হাৱা খুলিম, ক্লাচটো দবাই ধৰিব, এইটো ঢিলা কৰিম, তাৰপাছত তেল অকণ ওলাব, আকৌ টাইট কৰি দিম, আকৌ ক্লাচ পাম্প কৰিব। তেনেকৈ কৰি পাম্প 3 পাও 4 পামান খোলাৰ পাছত পেডেল পাত উঠি যাব। তো এতিয়া এইটো গিয়াৰবক্সটো চাই লওক, চুইফটৰ এইটো চাওক, চুইফটৰ ক্লাচ চিলিণ্ডাৰ, এইটো ক্লাচ চিলিণ্ডাৰ, এইবিলাক বেৰিং চিং মানে ইয়াত এইটো স্প্ৰিংটো ইয়াত এনেকৈ লাগি থাকে, এইটো লাগি থাকে, এনেকৈ লাগি থাকে, এইবিলাক মানে চব খোল খাই গুচি আহিলে, ধৰক এইবিলাক চব খোল খাই গুচি আহিলে। এইটো ইয়াত পাইপটো লাগে, ইয়াত পাইপ লাগে, 11 নম্বৰ ৰেঞ্জ খায়, 10 নম্বৰ বল্টো 3টা আছে, 1 2 3 এইটো চেট চব ডিজায়াৰ ডিজেল ইঞ্জিন হয়, এইটো চব ক্লাচ চিলিণ্ডাৰ, চব এইবিলাক পাৰ্ট পাৰ্ট হৈ গ'ল, পাৰ্ট পাৰ্ট হৈ গ'ল, এই চব নতুন ক্লাচ চিলিণ্ডাৰ, এইটো নতুনটো, এইটো খুলচোন, বহিব। 10 নম্বৰ বল্টো 3টা আছে, পাইপ এটা আছে, চব আছে, চব 10 নম্বৰ 11 নম্বৰ চাইজ খাব, এইটো পাইপ টাইট দি আছোঁ, অলপ ফচাই লৈছোঁ। এতিয়া 10 নম্বৰ 3টা বল্টো আছে, বল্টো 3টা লগাম, 10 নম্বৰ বল্টো 3টা আছে, চুইফটৰ ক্লাচ চিলিণ্ডাৰ এইটোৱে, 10 নম্বৰ বল্টো 3টা আছে, তলৰফালে এটা আছে, এইটো এটা, এইটো এটা, এইটো এটা, আৰু এইটো পাইপটো। তাৰপৰা এইকেইটা টাইট কৰাৰ পাছত তাৰপৰা এইফালে আপোনাৰ হাৱাটো মানে মেইন পাইপটো লগাম, লগাই মেলি হাৱাটো এইফালে খুলিম, মানে এই নিপলটো খুলিম,